প্ৰথমে মই সংগীতাই বনালো সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালো। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনাব পৰা পিঠাগুৰি লাৰু ৰেচিপি এটা লৈ আহিছো। এই লাৰুবিধ খাবলৈ খুবেই ভাল হয়। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আহকচোন তেনেহ'লে বেছি দেৰি নকৰো আজি ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়ো। গেছত কেৰাহী এখন পাতি তাতে চাহখোৱা কাপৰ জোখেৰে 1.5 কাপ পিঠাগুৰি দিছো। ইয়াত মই জহা চাউলৰ কেঁচা পিঠাগুৰি লৈছো বা শুকান পিঠাগুৰি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। যিকোনো ভাত খোৱা চাউলৰ পিঠাগুৰি ল'ব আৰু লাৰু যিমান বনাব বিচাৰে সেইটো হিচাপত পিঠাগুৰিৰ পৰিমাণ বা অন্য সামগ্ৰীখিনিৰ পৰিমাণ আপোনালোকে কম বেছিকৈ ব্যৱহাৰ কৰিব পাৰিব। গেছৰ ফ্লেমটো কমাই লৈ এতিয়া পিঠাগুৰিখিনি অলপ সময় আমি ভাজি থাকিম, ঘনাই লৰাই থাকিব। পিঠাগুৰিখিনি কম জুইত 3-4 মিনিটমান ভাজি লোৱাৰ পিছত ইয়াত মই যোগ কৰিছোঁ আধা কাপ ৰুকি লোৱা নাৰিকল। ইয়াত মই কেঁচা নাৰিকল যোগ কৰিছোঁ বাবে অলপ সোনকালে যোগ কৰিছোঁ। যদি আপোনালোকে বজাৰৰ পৰা কিনা শুকান নাৰিকলৰ গুড়ি ব্যৱহাৰ কৰে তেতিয়াহ'লে অকণমান সময় পিছত যোগ কৰিলেও হ'ব। এতিয়া নাৰিকলখিনিও পিঠাগুড়িৰ লগতে এনেদৰে কম জুইত অলপ সময় ভাজি থাকিম। প্ৰায় 8-10 মিনিটমান সময় আমি এইদৰে পিঠাগুড়ি আৰু নাৰিকলখিনি ভাজিব লাগিব। পিঠাগুড়িখিনি ভালদৰে ভাজি লোৱাৰ পিছত ইয়াতে যোগ কৰিছোঁ পিচি লোৱা চেনি। সম্পূৰ্ণ 1 কাপ দিয়া নাই, 1 কাপতকৈ কমাই দিছোঁ। আপোনালোকে মিঠা নিজৰ হিচাপত দি ল'ব। চেনিখিনি দিয়াৰ পিছতো ভালকৈ লৰাই লৈছোঁ। গেছৰ ফ্লেম কমাই ৰাখিব। এইদৰে আকৌ 2 মিনিটমান সময় আমি ভাজি থাকিম। তাৰপিছতে ইয়াতে যোগ কৰি দিব অকণমান গাখীৰ। গাখীৰ মই আধা কাপ লৈছোঁ যদিও প্ৰথমতে দি লোৱা নাই, মন কৰিছে। আমি মিশ্ৰণটো বৰ বেছি পনীয়া কৰি পেলাব নালাগে, সেইবাবে এনেদৰে অলপ অলপকৈ গাখীৰ যোগ কৰিব। গোটেইখিনি যাতে ভালদৰে সান খাই পৰে সিমানটো জোখত আপোনালোকে গাখীৰ যোগ কৰিব। গাখীৰ কিমান দিব লাগিব সেয়া পিঠাগুড়িৰ ওপৰতো নিৰ্ভৰ কৰে। মই যিহেতু কেঁচা নাৰিকল ব্যৱহাৰ কৰিছিলোঁ, নাৰিকলৰ পৰাও অলপ গাখীৰ ওলায়, সেইবাবে ইয়াত আধা কাপ গাখীৰ মোৰ প্ৰয়োজন নহ'ল, আধা কাপতকৈ কমকৈহে ব্যৱহাৰ কৰিছোঁ। একেবাৰে শেষত এচামুচমান গৰু ঘিউ যোগ কৰি দিছোঁ গোন্ধৰ বাবে, লগতে টেষ্টটোও ভাল হয়। যদি আপুনি ঘিউ গোন্ধ ভাল নাপায় তেতিয়াহ'লে এইটো স্কিপ কৰিব পাৰে। মন কৰিছে মিশ্ৰণখিনি অলপ অলপ শুকাই আহিছে। ইয়াতকৈ আৰু শুকুৱাই পেলাব নালাগে, তেতিয়া লাৰু বনিবলৈ অলপমান অসুবিধা হ'ব বা লাৰুবোৰো বেছি টান টান হ'ব। এই লাৰুবিধ অকণমান কোমল হৈ থাকিলেহে খাবলৈ ভাল হয়। যদি আপুনি কেঁচা মিঠৈ খাই ভাল পায় তেতিয়াহ'লে এই লাৰুবিধো খাই নিশ্চয় ভাল পাব। টেষ্টটো অলপ তেনেকুৱা ধৰণৰে হয়। কিন্তু এই লাৰুবিধ আপোনালোকে 2 দিনমান সংৰক্ষণ কৰি ৰাখিব পাৰিব। ফ্ৰিজত থ'লে প্ৰায় সপ্তাহ ধৰি ভাল হৈ থাকে, কিন্তু যদি বাহিৰত থয় 2-3 দিনমান ভাল হৈ থাকিব, তাতকৈ বেছি দিন ভাল হৈ নাথাকে, যিহেতু আমি ইয়াত গাখীৰ বা কেঁচা নাৰিকল যোগ কৰিছোঁ। এয়া মিশ্ৰণখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল। মন কৰিছে ওচৰৰ পৰা অকণমান দেখুৱাই দিছোঁ, এনেধৰণৰ হ'ব লাগিব। বৰ বেছি পাতলো নহয় আৰু একেবাৰে শুকানো নহয়। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু মিশ্ৰণখিনি বাতি এটালৈ উলিয়াই লৈছোঁ। অকণমান সময় ঠাণ্ডা হ'বলৈ দিম, যিহেতু এতিয়া বহুত বেছি গৰম হৈ আছে। তাৰপিছতে আমি লাৰু বান্ধি ল'ম, কিন্তু মিশ্ৰণখিনি এনেদৰেই থৈ নিদিব, তেতিয়া শুকাই যাব পাৰে। সেইবাবে এইদৰে ঢাকি ৰাখিব। মিশ্ৰণখিনি অলপ ঠাণ্ডা হ'ল, এতিয়া আমি লাৰু বান্ধি ল'ম। হাতেৰে চুব পৰা অৱস্থাতে লাৰু বান্ধি ল'ব, একেবাৰে ঠাণ্ডা হ'বলৈ দিবও নালাগে। অলপ মিশ্ৰণ লৈ এইদৰে লাৰু বান্ধি লৈছোঁ। হাতৰ তলুৱাৰে অলপ গোল কৰি দিব। ওপৰত অকণমান ড্ৰাই ফ্ৰুটছ দি পেলাই সজাই দিব পাৰে, দেখিবলৈ ভাল লাগে। এয়া এটা লাৰু বান্ধি লোৱা হৈ গ'ল। ঠিক একেদৰে বাকীকেইটা লাৰু এতিয়া মই বান্ধি ল'ম। এয়া মোৰ গোটেইকেইটা লাৰু বান্ধি লোৱা হৈ গ'ল। এটা লাৰু আপোনালোকক ভাঙি দেখুৱাইছোঁ। এই পিঠাগুড়ি লাৰুবিধ খাবলৈ খুবেই সুস্বাদু হয়। আপোনালোকে যদি এই পদ্ধতিৰে বনোৱা নাই, এবাৰ নিশ্চয় বনাই খাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। যদি ৰেচিপিটো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপুনি পাই থাকিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।